আজি আপোনালোকক শিকাইছোঁ ডি মেজৰ ৰিলেটিভ কৰ্ডছ। ডি মেজৰ স্কেলত গান এটা গালে কি কি কৰ্ড তাৰ লগত বজাব লাগিব, বা মানে কৰ্ড প্ৰগ্ৰেশ্যন বুলি কয় বা ৰিলেটেড কৰ্ড বুলি ক'লেও হয়। ডি মেজৰ ৰিলেটিভ কৰ্ডখিনি, এইটো চি জানে, চি ডি, এইটো ডি, তাৰপিছত এইটো ডি, যিকোনো ডি এটাৰ পৰা ষ্টাৰ্ট কৰিলে হ'ব। এইটো ডি মেজৰ, ডি মেজৰ আহিব, নেক্সট ই মাইনৰ আহিব, এফ শাৰ্প মাইনৰ আহিব, জি আহিব, এ আহিব, বি মাইনৰ আহিব, চি শাৰ্প ডিমিনিচ, এইটো চি, এইটো চি শাৰ্প ডিমিনিচ, চি শাৰ্প ডিমিনিচ, আকৌ চি, চৰি ডি আহিব, আকৌ চি শাৰ্প ডিমিনিচ ডি, আকৌ এবাৰ দেখুৱাইছো, ডি মেজৰ, ডি এফ শাৰ্প এ, ডি মেজৰ, ই মেজৰ, ই মাইনৰ, এফ শাৰ্প মাইনৰ, জি এফ শাৰ্প মাইনৰ, জি, এ মেজৰ, বি মাইনৰ, চি শাৰ্প ডিমিনিচ, চি শাৰ্প ডিমিনিচ, আকৌ ডি। লেফ্ট হেণ্ডেও দেখুৱাই দিছোঁ, লেফ্ট হেণ্ডে 8-9 নম্বৰ পৰা ষ্টাৰ্ট কৰোঁ, ডি, ই মাইনৰ, এফ শাৰ্প মাইনৰ, জি মেজৰ, এ মেজৰ, মেজৰ, বি মাইনৰ, চি শাৰ্প ডিমিনিচ, আকৌ ডি। থেংক ইউ।